এবার পরিবেশ তো সাও গুড মর্নিং নমস্কার সকলকে স্বাগতম জানাইছো অসমীয়া ছোৱালী ৰিয়া চেনেলৰ আন এটি নতুন ভিডিঅ'লৈ এতিয়া ৰাতিপুৱা বাজিছে 6টা আৰু আজি গৈ আছো মন্দিৰ যিহেতু আজি শাওণ মাহৰ শেষৰটো সোমবাৰ হয় ভাবিলোঁ মন্দিৰ গৈ আহোঁ আৰু ক'ত গৈ আছোঁ সেইটো পাছত দেখাই আছোঁ তেতিয়াহ'লে গোটেই ভিডিঅ'টোৰ লগত জড়িত হৈ থাকিব আৰু শেষলৈকে চাই থাকিব এবাৰ পৰিৱেশটো চাওক যিহেতু আজি 15 আগষ্ট স্বাধীনতা দিৱসো হয় তেজপুৰ চহৰৰ উত্তৰ দিশত এই মহাভৈৰৱ মন্দিৰ অৱস্থিত দাপৰ যুগত শিৱভক্ত বাণাসুৰে এই মন্দিৰ নিৰ্মাণ কৰিছিল বাণ ৰজাৰ জীয়ৰী উষাই এই মহাভৈৰৱ মন্দিৰতে পূজা অৰ্চনা কৰিছিল এইফালে আছে গণেশ বাবাৰ মূৰ্তি আৰু এইফালে আছে হনুমান বাবাৰ মূৰ্তি এয়া চাওক লাইন এতিয়া ভিতৰত গৈ আছো চাকি তাকি জ্বলোৱা হৈ গ'ল নৱ আছে অঁ আগবাঢ়িছোঁ লাইনটো সোমাম আৰু আজি যিহেতু লাষ্ট সোমবাৰ ন বহুত ভিৰ হয় নহয় আৰু তাতে 15 আগষ্ট স্বাধীনতা দিৱস আজি বন্ধ পাই আজি চব আহিছে পুৰা মহা
মহাভৈরব মন্দিরৰ লিঙ্গটোৰ উচ্চতা প্ৰায় 3.2 মিটাৰ আৰু প্ৰস্থ প্ৰায় 2.3 মিটাৰ। এই শিৱলিংগ এছিয়া মহাদেশৰ বৃহৎ শিৱলিংগসমূহৰ ভিতৰত লেখত ল'বলগীয়া আৰু এই শিৱলিংগটো জীয়া শিলেৰে নিৰ্মাণ কৰিছিল আৰু ই বছৰে বছৰে বাঢ়ি যায় বুলি জনা যায়। আমাৰ চাকি ৰাখি জ্বলোৱা হৈ গ'ল, এতিয়া আপোনালোকক গোটেই চাৰিওফালৰ দৃশ্য দেখাই আছোঁ, গোটেই শেষলৈকে ভিডিঅ'টো চাই থাকিব। সেইফালে আৰু এটা মন্দিৰ আছে, কি মন্দিৰ এইটো? শিৱ মন্দিৰ, এইটো ভোলা মন্দিৰ, মানে শিৱৰ আন এটা নাম। আৰু ইয়াত বিয়া চিয়াও পতা হয়, এফালে ভোগঘৰ খোৱাও হয়, ইয়াত বিয়া অন্নপ্রাশন সব পতা হয়। এইটো প্রসাদ ঘৰ। এতিয়া ৰাতিপুৱাৰপৰা চাহকাপ খাই লওঁ, যিহেতু একোৱে খাই অহা নাছিলোঁ। বুন্দিয়া লাড্ডু আৰু গাখীৰৰ চাহ। মন্দিৰৰপৰা আমি এতিয়া ঘৰলৈ যাওঁ আৰু হৈ গ'ল চাকি তাকি জ্বলোৱা। ওলাই আহিলোঁ, কেইটা বাজিলে? 8টামান বাজিব হ'ল, আমি সেই 6:10 মানতে আহিছিলোঁ। তেতিয়াহ'লে ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব নকৰাকৈ নাথাকিব। আকৌ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। চাই থাকিব অসমীয়া ছোৱালী ইয়াৰ চেনেলটো। বাই বাই।